নমস্কাৰ আজি এই ভিডিওটোত আপোনালোকৰ বাবে লৈ আহিছে এটা মোস্ট ইম্পৰ্টেন্ট কনসেপ্ট এজ ইফ আমি কেনেদৰে বিভিন্ন বাক্যত ব্যৱহাৰ কৰিব পাৰো কি অৰ্থত ব্যৱহাৰ কৰিম সকলোখিনি জানিম আজিৰ এই ভিডিওটোত গতিকে ভিডিওটো স্কিপ নকৰাকৈ শেষলৈকে চাব শেষলৈকে চালেহে আপোনালোকে এজ ইফৰ প্ৰত্যেকটো ইউজৰ বিষয়ে জানিব পাৰিব আৰু আপোনালোকৰ মাজত কেইবাজনো ভিউৱাৰ্ছে মোক কমেন্ট কৰিছিল এজ ইফৰ ওপৰত এটা ভিডিও বনাব লাগে বুলি সো আজি মই আপোনালোকৰ ৰিকুৱেষ্ট অনুসৰি এই ভিডিওটো প্ৰস্তুত কৰিছো আশা কৰো আপোনালোকে শেষলৈকে চাব আৰু প্ৰত্যেকটো কনসেপ্ট বুজিব যত্ন কৰিব আৰু আপোনালোকে যদি ভিডিওটো চাই ভাল পায় প্লিজ ভিডিওটো লাইক আৰু শেয়াৰ কৰিব আপোনালোকে যিমান পাৰে হিমান শেয়াৰ কৰিব আৰু প্ৰত্যেকজন ভিউৱাৰ্ছে যি সকলৰ বাবে এই ভিডিওটো উপযোগী হয় প্লিজ লাইক কৰি যাবলৈ নাপাহৰিব আৰু আপোনালোকৰ বাবে এটা ভাল খবৰ লৈ আহিছো যি সকল ছাত্ৰ ছাত্ৰীয়ে ইংলিশ গ্ৰামাৰ শিকিব বিচাৰি আছে মই অনলাইন ক্লাছৰ জৰিয়তে এটা ইংলিশ গ্ৰামাৰ ক্লাছ ষ্টাৰ্ট কৰিছো যেটো ক্লাছ বিহুৰ পাছতে ষ্টাৰ্ট হ'ব আবেলি 4 বজাৰ পৰা 5 বজালৈ এই ক্লাছ হ'ব আৰু যি সকল ছাত্ৰ ছাত্ৰীয়ে এই ক্লাছটোত এনৰোল হ'ব বিচাৰে তেখেতসকলৰ বাবে ডেসক্ৰিপচন বক্সত এটা নম্বৰ দিয়া আছে সেই নম্বৰটো যোগাযোগ কৰি ক্লাছৰ সবিশেষ ফিজৰ সবিশেষ সকলোখিনি জানিব পাৰিব সো আহক এতিয়া আমি এজ ইফৰ কনসেপ্টটো বুজি লওঁ এতিয়া আমি চাও এজ ইফৰ ফাৰ্স্ট কনসেপ্টটো আমি কি কৰো আমি এনে কিছুমান বাক্য কওঁ যিবোৰ আমি ডেইলি লাইফত প্ৰায়ে কৈ থাকো আমি বাক্যটো জেন ইউজ কৰো জেন সো মই এক্সাম্পল হিচাপে ক'ব পাৰো যে তাই এনেদৰে কথা কয় তাই যেন এগৰাকী এক্ট্ৰেছ তাই এনেদৰে কথা কয় তাই যেন এগৰাকী এক্ট্ৰেছ এই যেটো জেন ইউজ কৰিলো এই জেনটোৰ কাৰণে আমি এজ ইফ ইউজ কৰো সদায় এটা কথা মনত ৰাখিব এজ ইফৰ পাছত যেটো সাবজেক্ট ইউজ কৰো সাবজেক্টটোৰ পাছত আমি সদায় ওয়্যাৰ ইউজ কৰিব লগা হয় আমি কোনটো সিচুৱেচনত ওয়্যাৰ ইউজ কৰিম সাবজেক্টটোৰ পাছত যেটো ওয়্যাৰ ইউজ কৰিম তাৰ পিছত এটা অবজেক্ট বা এটা প্ৰনাউন বা এটা এডজেক্টিভ আহিব লাগিব সো এটা অবজেক্ট থাকিব লাগিব নতুবা এটা নাউন থাকিব লাগিব নতুবা এটা প্ৰনাউন থাকিব লাগিব নহলে এটা এডজেক্টিভ থাকিব লাগিব সো এই কনসেপ্টটো জানি লোৱাৰ পিছত আপোনালোকে অতি সহজে যিকোনো সেন্টেন্স ফৰ্ম কৰিব পাৰিব সো আপোনালোকে যাতে সহজে সেন্টেন্সবোৰ ফৰ্ম কৰিব পাৰে তাৰ বাবে আপোনালোকৰ বাবে দুটা এক্সাম্পল লৈ আহিছো এই এক্সাম্পল দুটা চাওক এক্সাম্পল দুটা চালে আপোনালোকে সহজে বুজি পাব সো ফাৰ্স্ট এক্সাম্পলটো চাওক ফাৰ্স্ট এক্সাম্পলটো কি কৈছে She behaved me in such a way as if she were my wife. She behaved me in such a way. মানে তাই মোক এনেদৰে আচৰণ কৰিছিল as if she were my wife. এই বাক্যটো চাওক she were my wife. এই বাক্যটো চাওক প্ৰথম বাক্যটো কি কৈছে she behaved me in such a way. তাই মোক এনেদৰে আচৰণ কৰিছিল as if এই as if টো যেন বুজালে as if she were my wife. তাই যেন মোৰ পত্নী হে তাই মোক এনেদৰে আচৰণ কৰিছিল তাই যেন মোৰ পত্নী হে মোৰ পত্নীয়ে মোক জেনেদৰে আচৰণ কৰে জেনেদৰে কথা বতৰা কয় তেনেদৰে ধৰক তাই মোক কথা কৈছিল তেনেকুৱা ক্ষেত্ৰত মই বাক্যটো কৈছো she behaved me in such a way as if she were my wife তাই মোক এনেদৰে আচৰণ কৰিছিল তাই যেন মোৰ পত্নী হে এই বাক্যটোত কি হল আমি were ইউজ কৰিলো আপুনি কেতিয়াও এই সি লগত was ইউজ কৰিব নোৱাৰে এই বাক্যবোৰ কোৱা হয় হাইপোথেটিক্যাল সেন্টেন্স সো এই হাইপোথেটিক্যাল সেন্টেন্সবোৰ কি হয় যিবোৰ কল্পনাত্মক বাক্য তাই মোৰ পত্নীৰ নিচিনা আচৰণ কৰিছিল তাই মোৰ পত্নী নহয় সো তেনেকুৱা ক্ষেত্ৰত আমি বাক্যটো কৈছো as if she were my wife মানে তাই মোৰ পত্নী হ'ব নোৱাৰে কিন্তু তাই মোৰ পত্নীৰ নিচিনা আচৰণ কৰিছিল সো তেনেকুৱা ক্ষেত্ৰত আমি were ইউজ কৰিলো সো আপোনালোকে এতিয়া হয়তো কনসেপ্টটো নিশ্চয় বুজি পাইছে আৰু চাওক were ৰ পিছত আমি my wife ইউজ কৰিলো my wife এটা অবজেক্ট হয় এটা my wife টো এটা নাউন হয় সো আমি অবজেক্ট হিচাপে ইউজ কৰিছো সো এই যেটো আমি were ইউজ কৰিলো were ৰ পিছত সদায় এটা অবজেক্ট থাকিবই লাগিব সো সদায় মনত ৰাখিব যদি অবজেক্টিভ পাৰ্টত এটা অবজেক্ট থাকে তেনে ক্ষেত্ৰত আমি সদায় সাবজেক্টৰ পিছত were ইউজ কৰিব লাগিব আপোনালোকৰ সেন্টেন্সবোৰ এনে ধৰণে ফৰ্ম কৰিব এটা চাওক নেক্সট সেন্টেন্সটো কি কৈছে চাওক she walks তাই খোজ কাঢ়ে she walks তাই খোজ কাঢ়ে তাৰ পিছত চাওক as if আমি ইউজ কৰিলো বাক্যটো ভালকৈ চাব she walks as if তাই খোজ কাঢ়ে যেন she were a queen so এই বাক্যটো চাওক she walks as if she were a queen এই বাক্যটো চাওক এই বাক্যটোত আমি কি কলো she walks তাই খোজ কাঢ়ে প্ৰেজেন্ট ইনডিফিনিটত কলো তাই খোজ কাঢ়ে as if যেন she were a queen এগৰাকী ৰাণী হে সো এনেকুৱা ক্ষেত্ৰত আমি as if ইউজ কৰো এই বাক্যটোত চাওক আমি as if she were ইউজ কৰিলো তাই ৰাণী নহয় কিন্তু ৰাণীৰ নিচিনা বিহেভ কৰে বা ৰাণীৰ নিচিনা খোজ কাঢ়ে সো আমি তাৰ পিছত এটা এ কুইন ইউজ কৰিলো এটা নাউন অবজেক্ট হিচাপে সো সদায় মনত ৰাখিব সাবজেক্টটোৰ পিছত were ইউজ হ'ব আৰু were ইউজ হোৱাৰ লগে লগে আপুনি এটাই কনসেপ্ট মনত ৰাখিব লাগে সেই কনসেপ্টটো হল তাৰ পিছত হয় এটা নাউন ইউজ হ'ব অবজেক্টিভ পাৰ্টত নহয় এটা
adjective use হ'ব মই ক'ব পাৰো যে he behaves as if he were mad he behaves as if he were mad he এনেদৰে আচৰণ কৰে যেন হি এটা পাগল হে তেনেকুৱা ক্ষেত্ৰত আমি as if he were mad আমি ব্যৱহাৰ কৰিব পাৰো এটা সব নেক্সট এটা एग्जांपल ক'ব পাৰো যে হি এনেদৰে কাম কৰে হি যেন এটা ৰবট হে হি এনেদৰে কাম কৰে হি যেন এটা ৰবট হে he works as if he were a robot he works as if he were a robot আমি এনে ধৰণে বিভিন্ন বাক্য ক'ব পাৰো এতিয়া আমি চাও as if for next use to next আমি কেনেদৰে as if use কৰিম আমি অলৰেডি গম পাই আহিলো যে as if ৰ পিছত যেটো সাবজেক্ট হয় সাবজেক্টৰ পাছত আমি were ইউজ কৰিব লগা হয় এতিয়া আমি চাও এনে কিছুমান বাক্য যিবোৰ বাক্যত আমি as if ৰ পিছত এটা verb ইউজ কৰিব লগা হয় যেনে আমি ক'ব পাৰো যে হিহতক এনেকুৱা লাগিছে হিহতি যেন আগৰ পৰাই চিনি পায় হিহতক এনেকুৱা লাগিছে হিহতি যেন আগৰ পৰাই চিনি পায় তেনে ক্ষেত্ৰত আমি verb টো কেনেদৰে ইউজ কৰিম এই বাক্যটো যেনে আহিব হিহতক এনেকুৱা লাগিছে হিহতি যেন আগৰ পৰাই চিনি পায় সো হেই জেনটোৰ বাবে আমি as if ইউজ কৰিম কিন্তু তাৰ পিছত আমি যেটো সাবজেক্ট ইউজ কৰিম সাবজেক্টটোৰ পাছত আমি were ইউজ কৰিব নোৱাৰো কাৰণ হেই বাক্যটোত were নাহে তাৰ হলনি আমি ইউজ কৰিব লাগিব verb সো verb টো আমি কেনে ধৰণে ইউজ কৰিম কি ফৰ্মত ইউজ কৰিম সকলোখিনি জানিম আপোনালোকে যদি এই एग्जांपल দুটা ভালদৰে ধ্যান দিছাই সো আপোনালোকৰ বাবে দুটা एग्जांपल আছে एग्जांपल দুটাৰ হৈতে আপোনালোকক বুজাই দিবলৈ যত্ন কৰিছো সো ফাৰ্স্ট एग्जांपल টো চাওক ফাৰ্স্ট एग्जांपल টো কি কৈছে She looked at me in such a way as if এই বাক্যটো চাওক আমি বাক্যটোৰ হেকত as if ইউজ কৰিছো সো বাক্যটো চাওক she looked at me তাই মোক চাইছিল তাই মোলৈ চাইছিল in such a way এনেদৰে চাইছিল she looked at me in such a way তাই মোক এনেদৰে চাইছিল as if then she would know me এই বাক্যটো চাওক she looked at me in such a way as if she would know me এই বাক্যটো চাওক she would know me আমি ব্যৱহাৰ কৰিলো সো এই বাক্যটোত আমি would know ইউজ কৰিলো আৰু বহুত ক্ষেত্ৰত দেখিবলৈ পোৱা যায় এই would know হলনি আমি এই would know যেটো আছে এই would know হলনি নিউ ব্যৱহাৰ কৰিব পাৰো সো আমি এই বাক্যবোৰত যদি ডাইৰেক্ট verb টো ইউজ কৰো তেতিয়া verb টো সদায় সেকেন্ড ফৰ্মত ইউজ কৰিব লাগিব যদি verb টো ফাৰ্স্ট ফৰ্মত ইউজ কৰে তেনে ক্ষেত্ৰত আপোনালোকে would know ব্যৱহাৰ কৰিব লাগিব সো মনত ৰাখিব আমি দুইটা কনসেপ্টতে ইউজ কৰিব পাৰো আমি হয়তো verb টো সেকেন্ড ফৰ্মতো ইউজ কৰিব পাৰো নহলে আমি would know ক'ব পাৰো সো আমি কেনে ধৰণে কম বাক্যটো চাওক কেনে ধৰণে ক'ব পাৰো she looked at me in such a way as if she knew me আমি ক'ব পাৰো as if she knew me যেন তাই মোক চিনি পায় she looked at me in such a way as if she knew me তাই মোক এনেদৰে চাইছিল তাই যেন মোক চিনি পায় সো হে বাক্যটো আমি প্ৰথমতে আমি কলো নিউ ইউজ কৰি এটা যদি আমি would ইউজ কৰো তেনে ক্ষেত্ৰত আমি বাক্যটো কম she looked at me in such a way as if she would know me আমি এনে ধৰণৰ বাক্যটো ক'ব পাৰো আপোনালোকৰ যেটো মন যায় যেটো যেনে ধৰণে আপোনালোকে কমফৰ্টেবল ফিল কৰে তেনে ধৰণে আপোনালোকে ক'ব পাৰে হয়তো would know ইউজ কৰিব পাৰে যদি would know ইউজ নকৰে তেনে ক্ষেত্ৰত ভাৰ্বৰ সেকেন্ড ফৰ্ম আপোনালোকে নিউ ইউজ কৰিব লাগিব সো আপোনালোকে জেনেদৰে আৰাম পায় জেনেদৰে কমফৰ্টেবল ফিল কৰে তেনে ধৰণে আপোনালোকে বাক্যটো ক'ব পাৰে এতিয়া চাও আমি নেক্সট एग्जांपल টো কি কৈছে he talks as if he would pass the exam এই বাক্যটো চাওক he talks আমি প্ৰেজেন্ট ইনডিফিনিটত কলো he talks he কথা কয় as if then বাক্যটো চাওক he talks as if he would pass the exam he এনেদৰে কথাবোৰ কয় he যেন পৰীক্ষাটো পাস কৰিলে হি এনেদৰে কথা কয় হি যেন পৰীক্ষাটো পাস কৰিলে তেনেকুৱা ক্ষেত্ৰত আমি বাক্যটো কৈছো he talks as if he would pass the exam হি এনেদৰে কথা কয় হি যেন পৰীক্ষাটো পাস কৰিলে প্ৰকৃততে কি হি পৰীক্ষাটো পাস কৰা নাই হি পৰীক্ষাটো পাস কৰাৰ দৰে কথাবোৰ কৈছে সো তেনে ক্ষেত্ৰত আমি বাক্যটো কৈছো he talks as if he would pass the exam সো এই বাক্যটোত এই would pass টোৰ হলনি আপোনালোকে মই ব্ৰেকেটত লিখি দিয়া আছে past as if he passed the exam so আপোনালোকে ক'ব পাৰে যে he talks as if he passed the exam হি এনেদৰে কথা কৈছে হি যেন পৰীক্ষাটো পাস কৰিলে দুইটা মিনিং একে আপোনালোকে জেনেদৰে কমফৰ্টেবল ফিল কৰে তেনেদৰে আপোনালোকে ব্যৱহাৰ কৰিব পাৰে এই দুইটা কনসেপ্টেই স্পোকেন বা ৰিটেনত ইউজ হয় আপোনালোকে জেনেদৰে মন যায় তেনেদৰে ইউজ কৰিব পাৰে আশা কৰো আপোনালোকে এই ভিডিওটোৰ পৰা নিশ্চয় বুজি পালে as if আমি কেনেদৰে বিভিন্ন বাক্যত ব্যৱহাৰ কৰিব পাৰো যদি ভিডিওটো ভাল পালে প্লিজ ভিডিওটো লাইক কৰিব শেয়াৰ কৰিব আৰু কমেন্ট কৰি মোক জনাব আপোনালোকে এই ভিডিওটোৰ পৰা কিমান উপকৃত হ'ব পাৰিলে আৰু যদি চেনেলটো এতিয়াও সাবস্ক্ৰাইব কৰা নাই প্লিজ সাবস্ক্ৰাইব কৰি লৈ অল নটিফিকেশন অন কৰি ল'ব মই যেতিয়া ইংলিশ লাৰ্নিংৰ এনে ধৰণৰ ভিডিও আনিম আপোনালোকে লগে লগে নটিফিকেশন পাব আৰু লগে লগে ভিডিওবোৰ চাব পাৰিব থ্যাংক ইউ ফৰ ওয়াচিং দিস ভিডিও